হাই ফ্ৰেণ্ডছ, আশা কৰোঁ মোৰ এই নতুন ৰেচিপিটো আপোনালোকৰ ভাল লাগিব। আজি মই বনাম একদম কম খৰচত ঘৰত যোনটো চাউলেৰে আমি ভাত খাওঁ সেয়া চাউলেৰে বিৰিয়ানী। গতিকে আহক আৰম্ভ কৰোঁ। ইয়াতে লৈছোঁ মই চিকেন, 2টা কণী, ইয়াতে 4 কাপমান চাউল ভিজাই ৰাখিছোঁ। ইয়াত আছে 2টা আলু, পিঁয়াজ, জলকীয়া আৰু বিলাহী। এইটো হ'ল ধনিয়া আৰু বিলাহী। 4টামান পিঁয়াজ মই ভালদৰে মিহি মিহিকৈ কাটি লৈছোঁ। ইয়াত আছে লং, ইলাইচি, জিৰা, দালচিনি আৰু জালুক। এতিয়া মই এটা বাটিত মাংসখিনি ঢালি ল'ম। ইয়াতে মই মছলা দিম, ধনিয়া গুড়া, জিৰা গুড়া, জলকীয়া পাউডাৰ, গৰম মছলা, চিকেন মছলা, গোটেইখিনি মছলাই দি দিম। দি দিছোঁ নিমখ আৰু এটা বাটিত মই গোটা মছলাখিনি পিচি লৈছোঁ। এতিয়া ইয়াতে দি দিম গোটা পিচি ৰখা মছলাখিনি আৰু 4 চামুচমান দৈ আৰু ইয়াতে দিছোঁ আদা নহৰু পেষ্ট। এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম আৰু অকণমান টাইমৰ কাৰণে ঢাকি ৰাখিম। এইখিনি ভালদৰে সানি লৈছোঁ যাতে মছলাখিনি গোটেই মিলি যায়। এতিয়া মাংসখিনি মই ঢাকি ৰাখিম আৰু এটা মিক্সিৰ বাটিত বিলাহী আৰু জলকীয়াখিনি মই পেষ্ট কৰি ল'ম আৰু ইয়াতে দিছোঁ আলু আৰু কণীখিনি বইল হ'বলৈ। মই এটা কেৰাহীত পিঁয়াজখিনি ভাজি ল'ম ৰঙা ৰঙা হোৱালৈকে। মই চাব পাৰে ৰঙা ৰঙা হৈ গৈছে। এতিয়া মই এইখিনি উঠাই ল'ম আৰু এইখিনি তেলতে মই আলু আৰু কণীখিনি দি দিম। অকণমান ৰঙা হোৱালৈকে ভাজিম। এতিয়া মই এইখিনি তেলতে চিকেনখিনি দি দিম। ভালদৰে লৰাই ল'ম আৰু ইয়াতে পিচি ৰখা বিলাহী আৰু জলকীয়াখিনি দি দিম। ভালদৰে মিক্স কৰি ল'ম। ইয়াতে আমি ভাজি ৰখা পিঁয়াজখিনি অকণমান দি দিম। গোটেইখিনি দিয়া নাই, মই অকণমান দিছোঁ। বাকীখিনি লাষ্টত ইউজ কৰিব লাগিব। মই এইখিনি অকণমান সময় ঢাকি ৰাখিম যাতে ইয়াৰে এক্সট্ৰা পানীখিনি ওলাই যায়। এতিয়া আমি এটা হাঁড়িত পানী বহাই দিছোঁ চাউলৰ কাৰণে আৰু ইয়াতে লৈ দিছোঁ বাটাৰখিনি গলিব দিছোঁ। মাংসখিনি অকণমান লৰাই ল'ম। চাব পাৰি ইয়াৰে যিখিনি এক্সট্ৰা পানী আছিল সেইখিনি ওলাই গৈছে। এতিয়া আমি ইয়াতে দি দিম অকণমান পানীখিনি দি ভালদৰে মিক্স কৰিম। আমাৰ বাটাৰখিনিও ভালদৰে গলি গৈছে, পানীখিনিও গৰম হৈ গৈছে। এতিয়া আমি ইয়াতে দি দিম 2টামান দালচিনিৰ টুকুৰা আৰু ইলাইচি। ইয়াতে দিম অকণমান তেল আৰু এইখিনি হ'ল নেমুৰ ৰস। ইয়াতে দিম চাউলখিনি। নেমুৰ ৰস আৰু তেলখিনি দিছোঁ যাতে চাউলখিনি লাগি নাযায়, মানে এটা এটা হৈ থাকে সেইবাবে। ঢাকনিখন গুচাই মাংসখিনি অকণমান লৰাই ল'ম। দি দিম আলুখিনি দি ভালদৰে মিক্স কৰি ল'ম। প্ৰায় আমাৰ মাংস ৰেডিও হৈ গৈছে। আলুখিনি অলপমান সিজিব দিম। কালাৰটো ইমান ধুনীয়া হৈছে। ভাতখিনি মই এবাৰ চেক কৰি লওঁ। এইখিনি প্ৰায় 70% মান হ'বলৈ দিম। হৈ গৈছে চাগৈ। আঙুলিৰে মই এতিয়া এটা ভাত লৈ ভাতখিনি সিজিলে নাই, ভাতখিনি সিজিয়ে গৈছে প্ৰায়। এতিয়া মই গেছটো অফ কৰি দিম আৰু ভাতখিনি মানে ভাতৰ যোনখিনি পানী আছে সেইখিনি চাকি ল'ম। ভাতখিনি মানে কি ধুনীয়া হৈছে, মানে লাগি যোৱা নাই, এটা এটা হৈ আছে। সেই হাঁড়িটোতে বাটাৰ দি ল'ম যাতে চিকেনখিনি তলত লাগি নাযায়। ইয়াতে মই বাটাৰ দি লৈছোঁ। এতিয়া ইয়াতে দি দিম মই চিকেনখিনি মই এনেকৈ চাৰিওফালে যে লাগি যায় ভালদৰে কৰি লৈছোঁ। ইয়াত দি দিম মই এতিয়া ভাতখিনি। মই ডাবল লেয়াৰত বনাম, গতিকে ফাৰ্ষ্ট চিকেনখিনি দি লৈছোঁ, ভাত দি লৈছোঁ। এতিয়া আমি দি দিম ভাজি ৰখা পিঁয়াজখিনি, অকণমান ধনিয়া,
তাতে দি দিছোঁ বাটাৰখিনি, আকৌ দি দিছোঁ 2টা কণী, আকৌ দি দিছোঁ মাংসখিনি, আকৌ এতিয়া ভাজি দিম। আকৌ ভাজি ৰখা পিঁয়াজখিনি অকণমান ধুনীয়া আৰু অকণমান বাটাৰ দি দিম। এতিয়া গেছটো কমাই 5 মিনিটমান বহাই দিম আকৌ গেছত। ধুনীয়াকৈ লাহেকৈ তলৰ পৰা এনেকৈ উলিয়াই লৈছোঁ। চাব পাৰি ইমান ধুনীয়া হৈছে কালাৰটো, পুৰা একদম বিৰিয়ানীৰ নিচিনা কালাৰ হৈছে। একদম কম খৰচত বিৰিয়ানী, যোনখিনি বস্তু প্ৰায় আমাৰ ঘৰতে থাকে সেইখিনিতে বিৰিয়ানী বনাইছোঁ। চাব পাৰি ইমান ধুনীয়া হৈছে, গতিকে আপোনালোকেও ট্ৰাই কৰিব পাৰে। ইয়াতে লৈ ল'ম পিঁয়াজ আৰু বিলাহী। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।